Namaskar. Newsar Batrole Swagatam Janai Studiot Moi Utpal Das Sound Hok Ajir Sangbad. 16 December Shukrobar Pora Jorhat Jilat Arambho Kora Hoise Bishesh Tikakoron Obhijan. News Narek Report. 16 December Shukrobar Pora Jorhat Jilat Shubharambho Kora Hoise Bishesh Tikakoron Obhijan. Ullekhjoggo Je Ahom Sarkar Nirdesh Onusori Shishusokolok Tikakoronor Babe Ek Bishesh Tikakoron Obhijanor 16 December Shukrobare Pua Jorhatr Kaliasthanot Shubodhon Kora Hoy. অসম চৰকাৰ উদ্যোগত জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগৰ সহযোগত এই বিশেষ টীকাকৰণ অভিযান আয়োজন কৰা হৈছে য'ত 12টা ৰোগৰ প্ৰতিষেধক শিশুসকলক প্ৰদান কৰা হ'ব জিলা ৰোগ প্ৰতিষেধক বিষয়া বিশিষ্ট চিকিৎসক মঞ্জুলা হাজৰিকাই জোহৰবাখী ৰাইজৰ সহায় সহযোগিতা বিচাৰি উক্ত অভিযানৰ সন্দৰ্ভত এনেদৰে জানিবলৈ দিয়ে অনুপম বৰাৰ ৰিপৰ্ট নিউজ নাও আগবাইছো পৰৱৰ্তী বাতৰিলৈ মাজুলীত উদ্ধাৰ এডাল প্ৰকাণ্ড অজগৰ উজনি মাজুলীৰ ভকতি দুৱাৰ গাঁৱত উদ্ধাৰ এডাল প্ৰকাণ্ড অজগৰ উজনি মাজুলীৰ ভকতি দুৱাৰ গাঁৱৰ স্থানীয় ৰাইজে এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ কৰে ভকতি দুৱাৰ গাঁৱৰ এঘৰ মানুহৰ বাৰীৰ গছত ওলমি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে অজগৰটো প্ৰায় 14 ফুট দৈৰ্ঘ্যৰ আৰু 15 কেজি ওজনৰ এটা প্ৰকাণ্ড অজগৰ উদ্ধাৰ হয় ভকতি দুৱাৰ গাঁৱত লগে লগে মাজুলী জিলা বন বিভাগক খবৰ দিয়ে আৰু মাজুলী জিলা বন বিভাগৰ লোক উপস্থিত হয় উজনি মাজুলী ভকতি দুৱাৰ গাঁৱত আৰু উদ্ধাৰ কৰে অজগৰডাল বন বিভাগৰ লোকে অজগৰটো সুৰক্ষিত স্থানত এৰি দিয়ে বুলি জানিবলৈ পৰা গৈছে মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট নিউজ নাও আগবাইছো আজিৰ শেষৰটোৰ বাতৰিলৈ প্ৰয়াত হাইৰাম দত্তৰ সোঁৱৰণিত নৱম গাঁৱৰ মূল প্ৰৱেশ পথত এখনি আদৰণি তোৰণৰ শুভোন্মোচন কৰে শ্ৰী শ্ৰী আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামীয়ে নিউজ নাৰেক ৰিপৰ্ট প্ৰয়াত হাঁহিৰাম দত্তৰ সোঁৱৰণত নপমুৱা গাঁৱৰ মূল প্ৰৱেশ পথত এখনি আদৰণি তোৰণৰ শুভোন্মোচন কৰে শ্ৰী শ্ৰী আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামীয়ে উল্লেখযোগ্য যে বিশিষ্ট সমাজকৰ্মী অজিত দত্তৰ প্ৰীতি প্ৰয়াত হাঁহিৰাম দত্তৰ স্মৃতি সজীৱ কৰি ৰখাৰ মানসেৰে তেখেতে জন্ম লাভ কৰা নিজা গাঁও বালিগাঁওস্থিত নপমুৱা গাঁৱলৈ যোৱা মূল প্ৰৱেশ পথত এখনি আদৰণি তোৰণ নিৰ্মাণ কৰি ৰাইজৰ সেৱাৰ্থে উৎসৰ্গা কৰা হয় 16 ডিচেম্বৰ শুক্ৰবাৰে এক মাংগলিক অনুষ্ঠানেৰে উক্ত আদৰণি তোৰণ ভাগি শ্ৰী শ্ৰী আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামীয়ে শুভ উদ্বোধন কৰি তেখেতৰ বহুমূল্য ভাষণত এনেদৰে বক্তব্য প্ৰদান কৰে Yeah.
ব্যুরো রিপোর্ট নিউজ নাও। নিউজৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।